नमस्कार সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝেৰণা আহি আপোনালোকৰ ওচৰ পাইছোঁহি আৰু আজিৰ ভৌতিক ঘটনাৰ টোপোলাটোৰ পৰা আপোনালৈ আগবঢ়াইছোঁ স্বপ্না বৈশ্যই লিখি পঠোৱা এক বৰ শিহৰণকাৰী অভিজ্ঞতা এই অভিজ্ঞতাটো স্বপ্নাহঁতৰ লগত দুহেজাৰ ষোল্ল চনত হৈছিলে আৰু স্বপ্নাৰ দেউতাকে সাতগাঁৱত গুৱাহাটীৰ সাতগাঁৱত এটুকুৰা মাটি কিনিছিলে আৰু দুহেজাৰ ষোল্ল চনৰ পৰা তেওঁলোক তাত থাকিবলৈ ল'লে স্বপ্নাহঁতৰ লগত কি হ'ল জনাই আছোঁ কিন্তু তাৰ আগতে অনুৰোধ কৰিম যদি এতিয়াও আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদিহে বেয়া নাপায় ছাবস্ক্ৰাইব কৰি থ'ব আৰু ইনষ্টাগ্ৰামত থকা একাউণ্টটো ফ'ল' কৰিবলৈ নাপাহৰিব এতিয়া আগবাঢ়িছোঁ স্বপ্নাৰ শিহৰণকাৰী অভিজ্ঞতাৰ ফালে দুহেজাৰ ষোল্ল চনত স্বপ্নাহঁতে সাতগাঁৱত নিজৰ নতুন মাটি টুকুৰাত বনোৱা ঘৰটোত থাকিবলৈ ল'লে স্বপ্নাহঁতৰ ঘৰত পাঁচজন মানুহ মাক দেউতাক স্বপ্না স্বপ্নাৰ ভনীয়েক আৰু ভায়েক গোটেইকেইজন মানুহে নতুন ঘৰটোত বৰ মানে আশাৰে থাকিবলৈ লৈছিলে কিন্তু সেই ঘৰটোত সোমোৱাৰ পাছৰে পৰা তেওঁলোকৰ লগত যিবোৰ ঘটনা ঘটিলে তাৰপাছত তেওঁলোকে এবছৰতে সেই ঘৰ মাটি বেচি তাৰ পৰা গুচি আহিবলগীয়া হ'ল স্বপ্তাহত যেতিয়া থাকিবলৈ ল'লে তেতিয়া তেওঁলোকে প্ৰায়ে অনুভৱ কৰিবলৈ ল'লে যে তেওঁলোকৰ ঘৰৰ যিখন পিছফালৰ দৰ্জা সেই দৰ্জাখনত কোনোবাই টুকুৰ মাৰে প্ৰথমে তেওঁলোকে ভাবিছিলে যে ওচৰত সৰু সৰু ল'ৰা ছোৱালী আছে বহুতে খেলি থাকে দিনটো গতিকে কোনোবাই চাগে ধেমালি কৰি টুকৰ মাৰে কিন্তু এদিন নহয় দুদিন নহয় সদায় তেওঁলোকে সেই টুকৰ শুনা হ'ল এবাৰ স্বপ্নাই ওচৰৰ ল'ৰা ছোৱালীবোৰক মাতি সুধিলেও যে তোমালোকে ইয়াত দৌৰা ঢাপুৰা কৰি থাকা নেকি এইখিনি জেগাত তোমালোকে খেলা নেকি বা আমাৰ দৰ্জাত তোমালোকে কেতিয়াবা টুকৰ মাৰিছা নেকি কেতিয়া তেতিয়া কিন্তু প্ৰত্যেকটো শিশুৱে এটা কথাই কৈছে যে আমাক এইখিনিত মা দেউতাই খেলিবলৈ নিদিয়ে আমি ইয়ালৈ কেতিয়াও নাহোঁ স্বপ্নাই অলপ কথাটো আচৰিত পালে তাৰপিছত ভাবিলে যে যিহেতু তেওঁলোকৰ মাটি টুকুৰা বহুত দিন এনেই পৰি আছিলে খালী হৈ পৰি আছিলে সেইকাৰণে হয়তো এই সৰু ল'ৰা ছোৱালীবোৰৰ মাক দেউতাকে তাত খেলিবলৈ দিয়া নাছিলে গ'ল কথা গুচি এদিনাখনৰ কথা স্বপ্নাৰ দেউতাক ঘৰত অকলে আছিলে তেওঁ টিভি চাই আছিলে আৰু তেতিয়া তেওঁ অনুভৱ কৰিছে যে ঘৰত মানে পাকঘৰত কোনোবাই কিবা খোজকোচাই আছে কিবা কাম কৰি আছে প্ৰথমে তেওঁ ভাবিলে যে স্বপ্নাহঁত ঘৰলৈ আহিলে সেই বুলি দুবাৰমান মাতো লগালে পিছে নাই কোনেও মতা নাই আৰু তাৰপিছতো যেতিয়া তেওঁ শব্দটো শুনি আছে তেতিয়া পাকঘৰলৈ গৈছিল চাইছে যে পাকঘৰত কোনো নাই তেওঁ অলপ আচৰিত হ'ল আকৌ তেওঁ ভাবিলে মেকুৰী চেকুৰী হ'ব পাৰে কাৰণ দিনতেই সেই শব্দবোৰ হৈছিলে আৰু স্বপ্নাহঁতে প্ৰায়ে এনেকুৱা শব্দ শুনে যেন সৰু ল'ৰা ছোৱালী দৌৰি ফুৰিছে খেলি আছে কিল কিলাই আছে মানে হাঁহি থাকে যে শিলখিলাই থাকে তেনেকুৱা শব্দবোৰ তেওঁলোকে শুনা পায় এদিনাখনৰ কথা স্বপ্না আৰু স্বপ্নাৰ ভনীয়েক যিখন দৰ্জাত টুকুৰ মৰাৰ শব্দ শুনে সেই দৰ্জাখনৰ ওচৰতে থকা বিচনাখনত তেওঁলোক হৈ আছিলে নিশা প্ৰায় একমান বজাত স্বপ্নাৰ ভনীয়েকে বিৰাট কান্দিছে চিঞৰি চিঞৰি কান্দিছে তেতিয়া স্বপ্নাই সাৰ পাই সুধিছে যে কি হ'ল তেতিয়া তাই কৈছে কোনোবাই আহিছে কোনোবাই আমাৰ বিচনাখন জোকাৰিছে প্ৰথমে স্বপ্নাই ভাবিছে যে ভনীয়েকে সপোন দেখিছে কিন্তু তাৰপিছত দুয়োজনী ছোৱালী সাৰ পাই থাকোঁতেই তাহাঁতৰ বিচনাখন ইমান জোৰে জোৰে কঁপিছে যে ছোৱালী দুজনীৰ ভয়ত মানে প্ৰাণ যাওঁ যাওঁ অৱস্থাত তাহাঁতে বিৰাট চিঞৰিছে মাক দেউতাকক আৰু মাক দেউতাকো তেতিয়া দৌৰি ওলাই আহিছে যে কি হ'ল ছোৱালী দুজনীয়ে কিয় চিঞৰিছে আৰু তেওঁলোকেও প্ৰত্যক্ষ কৰিছে যে সেই বিচনাখন একদম মানে কোনোবাই যে জোৰে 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 ঘটালি আছে ইমানেই ভয় খালে পাছত প্ৰাণীয়ে যে ঘৰৰ যিটো ৰুমত আছে আচলতে ভগৱানৰ থাপনা আছিলে সেই থাপনাখন থকা ৰুমটোত সেই গোটেই নিশাটো তেওঁলোকে উজাগৰে কটালে পিছদিনাখন ৰাতিপুৱা ওচৰ পাজৰৰ মানুহবোৰক যেতিয়া স্বপ্নাৰ মাক দেউতাক আৰু তেওঁলোক গোটেইখিনিয়ে সুধিলে তেতিয়া মানুহখিনিয়ে ক'লে যে যি টুকুৰা ঠাইত তেওঁলোকে ঘৰটো বনাইছে সেই টুকুৰা মুছলিম মানুহৰ মাটি আছিলে আৰু সেই মাটিত হেনো ওচৰে পাঁজৰে যিমান সৰু সৰু ল'ৰা ছোৱালী ঢুকাইছিলে আগতে তাতেই পুতি থৈছিলে আৰু তাত দুজোপা ছজনা গছ আছে তাহাঁতৰ বাৰীৰ ভিতৰত সেই ছজনা গছ দুজোপাত কিবা বেয়া বস্তু আছে বুলি ওচৰৰ মানুহে ক'লে আৰু এই ঘটনাবোৰতো তেওঁলোকৰ লগত ঘটিছেই গতিকে বহুত ভয় খালে স্বপ্নাহঁতৰ পৰিয়ালে আৰু দেউতাকে যিহেতু মুছলিম মানুহৰ মাতি সেয়েহে মৌলবী এজনক দেখুৱালে আৰু মৌলবীজনেও একেটা কথাই ক'লে সেয়ে যে সেই ছজনা গছ দুজোপাত আচলতে কিবা আছে যিয়ে তেওঁলোকক অলপ অসুবিধা কৰিছে গতিকে স্বপ্নাৰ দেউতাকে সিদ্ধান্ত ল'লে যে সেই ঘৰত তেওঁলোকে আৰু বেছিদিন নাথাকে আৰু এবছৰৰ ভিতৰতে তেওঁলোকে ঘৰে মাতিয়ে বেছি আন ঠাইলৈ শিফট কৰিবলগীয়া হল এইটো আছিলে স্বপ্নাৰ ঘটনা লগত ঘটা এক শিহৰণকাৰী ঘটনা ষোল্ল চনত ঘটিছিলে যিটো তেওঁ আমাৰ লগত শেয়ার কৰিলে আৰু এই ঘটনাটো শুনি আপোনালোকে কেনেকুৱা পালে বা আপোনালোকৰ জীৱনতো এনেকুৱা কিবা ঘটনা ঘটিছে নেকি যাৰ কোনো উত্তৰ আপুনি উত্তর আপনি আজিলচারি পা জনাবলৈ মোলৈ মেছেজ মেসেজ মেছেজ বক্সত মোৰ ইনবক্সত ইনবক্স মেছেজ কৰিব পাৰে আৰু আজি আপনাদের স্বপ্নার ঘটনাটা শেয়ার করলো আপোনালোকৰ আপনার ঘটনাব শেয়ার কৰি দাম যেহেতু প্ৰত্যেক দিন কেৱল এটাই এটাই ষ্টৰি শ্বেয়াৰ কৰোঁ গতিকে আপোনাৰ অভিজ্ঞতাটো শ্বেয়াৰ কৰোঁতে অলপ পলম হ'ব পাৰে বেয়া নাপাব কিন্তু মই সকলোৰে লগত আপোনাৰ অভিজ্ঞতাটো বিলাই দিম কথা দিলোঁ আজিলৈ ইয়াতেই সামৰিছোঁ কাইলৈ আকৌ লৈ আহিম একেই হৰণকাৰী অভিজ্ঞতা ধন্যবাদ